Hi friend, good morning. Please like, comment, share this video. Thank you. Mile will go there, my dad. Hey, Sida.
सीधा माइल सीधा सीधा हने के नौ है नौ है ओए ए माइल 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 Hoy hoy mai hoy hoy re sabash sabash beti la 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 mai sabash akal lage akal lage la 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 bahut la khakha khakha mai sabash sabash beti sabash sabash take koy mane upor la mai hoy hoy sabash beti hoy janili batmas nokore na hoy মায়েরক বদলি দিব লাগিব এইবোৰ নখ গুইটো ধৰিব লাগিব এইবোৰ আই মাৰিব লাগিব চাবাজ বেটি হয় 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 এইবোৰনো হাই মাৰিব লাগিব লং কমাৰিব লাগিব তো হুহালা নহ'ব নহয় ভয় নাই চাবাজ বেটি মই নাই তোৰ কাৰণে কিমান মানুহ আহিছে তোৰ কাৰণে এইবোৰ বনাই থৈছে দেই খা মাই খা চিন্তা নাই হয় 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 মাই হয় মাইল বুলি কয় হয় জানিলি হয় এই নাম হয় এই কাম হয় হয় আৰু অলপমানি সময় আৰু কিমান দেৰি শিকাম ন হা অলপমানি সময় ভালকে থাক হয় হয় নলয় নহয় সেইটো ভয় নাই হয় মই হয় জানিলি হয় হে বদমাছ নকৰিবি বদমাছ নকৰিবি নেপায় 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 মই নেপায় বদমাছ কৰিব নেপায় হা দেউক পোৱাকে কোবাব তোক দেই নেপায় নহয় মাই দেই ভয় নাই জানিলি মই হয় হয় নতুন হৈ আছে যে সেইকাৰণে অকণমান অসুবিধা নহ'লে একদম ভৰি হাৰ্ডি চাৰ্ডি এইবোৰ চব নোহাৰি ফুৰিব লাগে যে হয় ভয় নাই হয় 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 মই হয় হয় খেৰ হ'ব লাগে অঁ খেৰ খেৰ ধান মৰা খেৰ হ'ব লাগে হয় মই হয় ৰৌ ধাত মাৰি মাইল বুলি কয় হয় মাই হয় চেইয়া বুলি কয় ভয় নাই হয় হয়
Hey, Biri, Biri, hey, do you need to move away this bag? Ah, boy, nae, my boy, nae, hoy, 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 boy, nae. Hey, who no can hoy? Yo, hey, Dimi, that Dimi, yo, boss man, no go this. Ah, ah. Pa, ta, pa, ta. Hey, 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 hey